6ৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকক গণিত বিষয়ৰ 3D চেপ্টাৰটো বুজাবলৈ লৈছোঁ। চোৱাচোন, 3D-ৰ 3 নম্বৰ অংকটো চোৱা। লিখা আছে যে 33 আৰু 44 সম্পূৰ্ণৰূপে বিভাজ্য হোৱা আটাইতকৈ ডাঙৰ 5টা অংক বিশিষ্ট সংখ্যাটো নিৰ্ণয় কৰা। আকৌ এবাৰ চোৱাচোন ভালদৰে, 33 আৰু 44 সম্পূৰ্ণৰূপে বিভাজ্য হোৱা আটাইতকৈ ডাঙৰ 5টা অংক বিশিষ্ট সংখ্যাটো নিৰ্ণয় কৰা। এইখিনি এতিয়া কৰিব লাগিব। 33 আৰু 44ৰ লসাগু উলিয়াই ল'ব লাগিব। এতিয়া আমি উলিয়াইছোঁ, চোৱা 33 আৰু 44 11 হন কৰিলে, 11 হন কৰিলে এনেকৈ 3 বাৰ 3 11 33, 4 হন 44, এনেকৈকেইটা পূৰণ কৰিলে, পূৰণ কৰিব লাগিব 11 পূৰণ 3 পূৰণ 4, এনেকৈকেইটা পূৰণ কৰিলে আমি পূৰণফলটো পাওঁ 132। এতিয়া আমি ইয়াত লিখি দিছোঁ, চোৱা 33 আৰু 44ৰ লসাগু মানে 132। এতিয়া আমি ইয়াত লিখিব লাগিব 5টা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যা 99,999। এতিয়া এই 5টা অংক বিশিষ্ট ডাঙৰ সংখ্যাটো আমি এই লসাগুটোৱে হন কৰিব লাগিব। আমি লসাগুলীয়া কিমান পাইছিলোঁ, 132, 132 ইয়াক হন কৰিব লাগিব 99,999। এতিয়া কৰিছোঁ, চোৱা 132 7 বাৰ বা কৰিলে 924 পাওঁ। সেইটো বিগ কৰিম, 9ৰ পৰা 4 গ'লে 5, 9ৰ পৰা 2 গ'লে 7। এতিয়া এই 9টো নমাই আনিলোঁ, 759 হ'ল। এতিয়া 132 হন কৰিম, 132 5 বাৰ যাব, 132 5 বাৰ যাব, কৰিলে আমি পাওঁ 660। এতিয়া আমি এইটো বিগ কৰিম, 9ৰ পৰা 0 বিগ কৰিলে 9 থাকে, 7ৰ পৰা 1 আনিলোঁ 15 হ'ল, 15 6 গ'লে 9। এতিয়া 9টো নমাই আনিলোঁ, এতিয়া 7 বাৰ যাব, 7ৰে কৰিলে আমি পাওঁ 924। এইটো পাতিলোঁ, চোৱা এতিয়া বিগ কৰিম, এইটো 9ৰ পৰা 4 গ'লে 5, 9ৰ পৰা 2 গ'লে 7, এতিয়া 75 বাকী থাকিলে। এতিয়া আমি ইয়াত লিখিব লাগিব 33 আৰু 44ৰে বিভাজ্য হোৱা আটাইতকৈ ডাঙৰ 5টা অংক বিশিষ্ট সংখ্যাটো হ'ব। পাঁচটা অংক বিশিষ্ট সংখ্যাটোৰ পৰা 75 আমি বাকী আছিলে নে, 75টো বিগ কৰি দিব লাগিব। সেইকাৰণে ইয়াত পাতিলোঁ আমি এতিয়া 99,999 বিয়োগ 75, এইটো বিগ, এইটো ইয়াত বিগ কৰিছোঁ, চোৱা বিগ কৰিলে আমি পাওঁ 9ৰ পৰা 5 গ'লে 4, 9ৰ পৰা 7 গ'লে 2, 9 থাকিলে নমাই, 9 থাকিলে নমাই, 9 নমাই। এতিয়া আমি কিমান পালোঁ?